নমস্কাৰ অসম সরকার 26,441টা গ্রেড থ্রি আর গ্রেড ফোর পদর পরীক্ষার কারণে আমি ইম্পর্টেন্ট কোয়েশন এনসার এই চ্যানেলটির জড়িয়ে আলোচনা করে আসো। সো আজির ভিডিওত আমি অতি গুরুত্বপূর্ণ 20টা কোয়েশন এনসার আলোচনা করিম, গতিকে ভিডিওটি শেষ লৈ চাই থাকিব। লগতে আপোনালোক যিসকলে অসম সরকারের 26,441টা গ্রেড থ্রি আর গ্রেড ফোর পদর পরীক্ষার কারণে এপ্লাই করেছে আর প্রিপারেশনের কারণে এই গাইডবুক বিচারি আছে, সো আপনাদের এইখান গাইডবুকের জড়িয়ে খুব ভাল একটা প্রিপারেশন করব পাৰিব। ইয়াতে আপোনালোকে আটাইকেইটা বিষয়ের কোয়েশন এনসার অসমিয়াতে লাভ করব, মিনিমাম 10,000 কোয়েশন এনসার এইখান গাইডবুকত লাভ করব। এইখান এখন পিডিএফ গাইডবুক হয় যখন আপনাদের ডাউনলোড করে মোবাইলতে পড়িব পাৰিব। আর আর ইয়ার ডাউনলোড লিঙ্ক ডিসক্রিপশন বক্সত দিয়া আছে, সেই লিঙ্কত ক্লিক করে আপনাদের ডাউনলোড করে লব পাৰিব। ইয়াতে আপনাদের লাভ করব জেনেৰেল এৱাৰনেছৰ ভিতৰত ইণ্ডিয়ান জিঅ'গ্ৰাফী, ইণ্ডিয়ান হিষ্ট্ৰী, ইণ্ডিয়ান পলিটিৰ লগতে অসমৰ জিঅ'গ্ৰাফী, অসমৰ আপোনালোকে পলিটি, অসমৰ হিষ্ট্ৰী সকলোবিলাক কোৱেশ্যন এনচাৰ লাভ কৰিব, ইংলিছ লাভ কৰিব, অসমীয়া লাভ কৰিব, লগতে আপোনালোকে মেথছৰ ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট পইণ্টসমূহ লাভ কৰিব। গতিকে আগন্তুক এক্সামৰ কাৰণে যথেষ্টখিনি উপকৃত হ'ব পাৰিব। ডাউনলোড লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া আছে। চ' পলম নগৰী ভিডিঅ'টো আৰম্ভ কৰিছোঁ। কোৱেশ্যনটো দিয়া আছে, ভাৰতৰ পৰিকল্পনা আয়োগ কোন চনত গঠন কৰা হৈছিল? অপশ্যনসমূহ আপোনালোকে চাই ল'ব পাৰে। 1948 চনৰ মাৰ্চ মাহত, 1949 চনৰ মাৰ্চ মাহত, 1950 চনৰ মাৰ্চ মাহত, 1951 চনৰ মাৰ্চ মাহত। ইয়াৰে কাৰেক্ট এনচাৰ আপোনালোক যিসকলে জানে কমেণ্ট বক্সত কমেণ্ট কৰক জলদি, তেতিয়া আপোনালোকৰ ৰিভিজন হৈ যাব। চ' এইখিনিতে আপোনালোকক জনাওঁ, আজিৰে পৰা আপোনালোকে প্ৰতিদিনে দুটাকৈ ভিডিঅ' লাভ কৰিব। আমি সম্পূৰ্ণ আপোনালোকক ভিডিঅ'সমূহ দিয়াৰ কাৰণে ৰেডি হৈছোঁ চিলেবাছ অনুসৰি। তাৰ কাৰণে আপোনালোক যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনাৰ বন্ধুসকলৰ লগত ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব। চ' ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন চি, 1950 চনৰ মাৰ্চ মাহত ভাৰতৰ পৰিকল্পনা আয়োগ গঠন কৰা হৈছিল। নেক্সট কুৱেশ্যন দিয়া আছে, ভাৰতবৰ্ষত গ্ৰাম্য বেংক আঁচনি গ্ৰহণ কৰা হয় কেতিয়া গ্ৰহণ কৰা হৈছিল? 1959, 1960, 1976, 1980। চ' কাৰেক্ট এনচাৰ যিসকলে জানে জলদি কমেণ্ট কৰক। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, 1976, 1976 চনত ভাৰতবৰ্ষত গ্ৰাম্য বেংক আঁচনি গ্ৰহণ কৰা হৈছিল। চ' আপোনালোকে কোৱা ধৰণে আমি পিডিএফসমূহ বনাবলৈ চেষ্টা কৰিছোঁ। কুৱেশ্যনটো আপোনালোকক আমি নিজে ভাবিবলৈ সময় দিছোঁ, আমি এনচাৰটো দেখাকৈ দিয়া নাই পিডিএফত। চ' ইয়াৰ কাৰণে আপোনালোকে লাইক এটা নিশ্চয় কৰি দিব। নেক্সট কুৱেশ্যন দিয়া আছে, অসমত বিত্তীয় নিগম প্ৰতিষ্ঠা হৈছিল কেতিয়া? বিত্তীয় নিগম প্ৰতিষ্ঠা হৈছিল 1957, 1954, 1952। চ' ইয়াৰ কাৰেক্ট এনচাৰ অপশ্যন চি হয় 1954, 1954 চনত অসমত বিত্তীয় নিগম প্ৰতিষ্ঠা কৰা হৈছিল। চ' নেক্সট কুৱেশ্যন দিয়া আছে, মনচবদাৰী প্ৰথা কোনে প্ৰৱৰ্তন কৰিছিল? বাবৰ, আকবৰে, শ্বেৰশ্বাহে, জাহাংগীৰে। চ' এতিয়াৰ পৰা আপোনালোকে আমাৰ প্ৰতিটো জিকেৰ পাৰ্টত মানে ভিডিঅ'ত আপোনালোকে হিষ্ট্ৰী, জিঅ'গ্ৰাফী, ইকনমিক, পলিটিক সকলো ধৰণৰ কুৱেশ্যন এনচাৰ সামৰি মক টেষ্ট হিচাপত ভিডিঅ'সমূহ লাভ কৰিব। চ' ইয়াৰ কাৰেক্ট এনচাৰ হৈছে অপশ্যন বি, আকবৰে মনচবদাৰী প্ৰথাৰ প্ৰৱৰ্তন কৰিছিল, মনত ৰাখিব। নেক্সট কুৱেশ্যন দিয়া আছে, আকবৰে প্ৰৱৰ্তন কৰা ধৰ্মটো হ'ল? অপশ্যনসমূহ দিয়া আছে হিন্দু, মুছলিম, দিনী, ইলাহী, খ্ৰীষ্টিয়ান। চ' ইয়াৰে কোনটো ধৰ্ম আকবৰে প্ৰৱৰ্তন কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, দিনী, ইলাহী, এই ধৰ্মটো আকবৰে প্ৰৱৰ্তন কৰিছিল। তাৰপিছৰ কুৱেশ্যনটো দিয়া আছে, 1919 চনৰ 13 এপ্ৰিলত জালিয়ানাবালাবাগৰ হত্যাকাণ্ডত থিতাতে নিহত হোৱা ব্যক্তিৰ সংখ্যা, আজি 1919 চনৰ 13 এপ্ৰিল তাৰিখে জালিয়ানাবালাবাগৰ হত্যাকাণ্ড হৈছিল, তাত কিমানজন লোকৰ মৃত্যু হৈছিল? অপশ্যন দিয়া আছে 521 জন, 450 জন, 400 জন, 379 জন। চ' ইয়াৰে কাৰেক্ট এনচাৰ হ'ব অপশ্যন ডি, 379 জন লোকৰ থিতাতে মৃত্যু হৈছিল। চ' এই কুৱেশ্যনটো আপোনালোকক বিশেষকৈ সুধি থাকে কিমান চনৰ কিমান তাৰিখে জালিয়ানাবালাবাগৰ হত্যাকাণ্ড সংঘটিত হৈছিল, সেইটো হৈছে 1919 চনৰ 13 এপ্ৰিল তাৰিখে। চ' আপোনালোকে মনত ৰাখিব, অতি সহজ, আপোনালোকে 1919 দুটা 19 মনত ৰাখিব, 1919 চনৰ 13 এপ্ৰিলত এই হত্যাকাণ্ড হৈছিল। অসম চৰকাৰৰ 26,441টা কম্বাইন ৰিকুৱাৰমেণ্ট এক্সামৰ কাৰণে আপোনালোকে এইখন গাইডবুকৰ জৰিয়তে প্ৰিপাৰেশ্যন কৰিব পাৰে। তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ বাছনি পৰীক্ষাৰ কাৰণে ইয়াতে আপোনালোকে লাভ কৰিব ইংলিছ, এছামিজ, জেনেৰেল এৱাৰনেছৰ ভিতৰত জিঅ'গ্ৰাফী, পলিটি, ইকনমিক্স, হিষ্ট্ৰী, স্পৰ্টছ, কালচাৰ, গভৰ্ণমেণ্ট স্কীম, কাৰেণ্ট জিকেৰ, লগতে বিভিন্ন ধৰণৰ ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ, লগতে মেথমেটিক্সৰ আপোনালোকে যিখিনি বেছিক নলেজ হয় সেই নলেজখিনি এই গাইডবুকখনত লাভ কৰিব।
আগন্তক এক্সামৰ কাৰণে যথেষ্টখিনি উপকৃত হ'ব পাৰিব। লগতে এছাম গভমেণ্টৰ বিভিন্ন ৰিকুৱাৰমেণ্ট এক্সামৰ হৈ যোৱা পৰীক্ষাসমূহত ভালেখিনি কুৱেশ্যন এনচাৰ ইয়াৰে পৰা কমন পৰিছে, গতিকে আগন্তক এক্সামৰ কাৰণে আপোনালোকে যথেষ্টখিনি লাভান্বিত হ'ব পাৰিব। ডাউনলোড লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া আছে, সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। চ' নেক্সট অতি গুৰুত্বপূৰ্ণ কুৱেশ্যন এটা আছে, সীমান্ত গান্ধীৰ প্ৰকৃত নাম কি সুধিছে। অপশ্যন আছে আগা খান, বাল গংগাধৰ তিলক, খান আব্দুল গফুৰ খান, গোপীনাথ বৰদলৈ। চ' ইয়াৰ কাৰেক্ট এনচাৰ অপশ্যন চি, সীমান্ত গান্ধীৰ প্ৰকৃত নাম খান আব্দুল গফুৰ খা হৈছে সীমান্ত গান্ধীৰ প্ৰকৃত নাম। চ' নেক্সট কুৱেশ্যন দিয়া আছে, প্ৰথম ঘূৰণীয়া মেজমেলৰ সভাপতি কোন আছিল। অপশ্যনসমূহ আছে লৰ্ড ৰিপন, লৰ্ড ডেলহাউচি, লৰ্ড কাৰ্জন, ৰামচেছ মেকডনাল্ড। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, ৰামচেছ মেকডনাল্ড আছিল প্ৰথম ঘূৰণীয়া মেজমেলৰ সভাপতি। তাৰ পিছৰ কুৱেশ্যন দিয়া আছে, বন্দে মাতৰম গীতৰ ৰচক কোন। বন্দে মাতৰম গীতৰ ৰচক কোন, ৰবীন্দ্ৰনাথ ঠাকুৰ, সুৰেন্দ্ৰনাথ বেনাৰ্জী, স্বামী বিবেকানন্দ, বংকিমচন্দ্ৰ চেটাৰ্জী। চ' এই কুৱেশ্যনটোৰ এনচাৰ আমি সকলোৱে জানো, বন্দে মাতৰম এই গীতটো বংকিমচন্দ্ৰ চেটাৰ্জীয়ে লিখিছিল। নেক্সট কুৱেশ্যন দিয়া আছে, বতাহৰ চাপ জোখা যন্ত্ৰবিধৰ নাম কি। অপশ্যন দিয়া আছে চিছমোগ্ৰাফ, বেৰোমিটাৰ, এনিমোমিটাৰ, হাইগ্ৰ'মিটাৰ। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি হ'ব, বতাহৰ চাপ জোখা যন্ত্ৰটোৰ নাম হৈছে বেৰোমিটাৰ। নেক্সট কুৱেশ্যন দিয়া আছে, মাউণ্ট এভাৰেষ্ট ক'ত অৱস্থিত। উত্তৰ প্ৰদেশ, নেপাল, ভূটান, ইয়াৰে ক'ত মাউণ্ট এভাৰেষ্ট অৱস্থিত হয়। শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, নেপালত মাউণ্ট এভাৰেষ্ট অৱস্থিত। ভাৰতৰ সৰ্বোচ্চ শৃংগ হৈছে মাউণ্ট এভাৰেষ্ট, আৰু সেই মাউণ্ট এভাৰেষ্ট আপোনালোকৰ নেপালত অৱস্থিত। ইয়াৰ উচ্চতা হৈছে 8,848 মিটাৰ, মনত ৰাখি থ'ব। নেক্সট কুৱেশ্যন দিয়া আছে, তলৰ কোনখন ৰাজ্যত আটাইতকৈ বেছি কফি উৎপাদন হয়। কৰ্ণাটক, কেৰেলা, উৰিষ্যা, পশ্চিমবংগ, ইয়াৰে কোনখন ৰাজ্যত আটাইতকৈ বেছি কফি উৎপাদন হয়। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, অপশ্যন এ হয় কাৰেক্ট এনচাৰ, কৰ্ণাটক। কৰ্ণাটকত আটাইতকৈ বেছি কফি উৎপাদন হয়। নেক্সট কুৱেশ্যন দিয়া আছে, 52 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো ক'ৰ পৰা ক'লৈ প্ৰসাৰিত। এনেকুৱা ধৰণৰ কুৱেশ্যন খুব সুধি থাকে, 52 নং ৰাষ্ট্ৰীয় ঘাইপথটো ক'ৰ পৰা ক'লৈ, বা 37 নং সুধিব পাৰে, যিকোনো ধৰণৰ এটা ৰাষ্ট্ৰীয় ঘাইপথৰ কথা সুধিব পাৰে। চ' অপশ্যনসমূহ আছে বাইহেটা চাৰিআলিৰ পৰা জনাইলৈ, পঞ্চৰত্নৰ পৰা চৈখোৱা হাটলৈ, গুৱাহাটীৰ পৰা জনাইলৈ, নগৰৰ পৰা ডবকালৈ। চ' ইয়াৰ শুদ্ধ উত্তৰ কি আছে আমি চাই লওঁ। শুদ্ধ উত্তৰ আছে অপশ্যন এ, 52 নং ৰাষ্ট্ৰীয় ঘাইপথটো বাইহেটা চাৰিআলিৰ পৰা জনাইলৈ প্ৰসাৰিত। চ' নেক্সট কুৱেশ্যন আছে, সামৰিক বাহিনীৰ মুখ্য সেনাধ্যক্ষজন। অপশ্যনসমূহ দিয়া আছে মুখ্যমন্ত্ৰী, সেনাৰ মুৰব্বী, প্ৰতিৰক্ষা মন্ত্ৰী, ৰাষ্ট্ৰপতি। চ' ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি হয় ৰাষ্ট্ৰপতি, অৰ্থাৎ সামৰিক বাহিনীৰ মুখ্য সেনাধ্যক্ষজন হৈছে ৰাষ্ট্ৰপতি, অৰ্থাৎ ৰাষ্ট্ৰপতি সামৰিক বাহিনীৰ মুখ্য সেনাধ্যক্ষজনৰ দায়িত্বত থাকে। চ' আজিৰ এই ভিডিঅ'টো আমি এইখিনিতে শেষ কৰিছোঁ। আগলৈ এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰসমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। লগতে আগন্তক গ্ৰেড 3 গ্ৰেড 4 পৰীক্ষাৰ কাৰণে আপোনালোকে PDF গেটবুকখন ডাউনলোড কৰি মোবাইলতে পঢ়িব পাৰিব। ধন্যবাদ।